নমস্কাৰ, আজি হৈছে 23 জানুৱাৰী মঙ্গলবাৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। আমাৰ প্ৰথমটো খবৰে ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে ওলাই আহিছে এটা বহুতে ভাল খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা, চৰকাৰে দিব 1 লাখকৈ টকা, শীঘ্ৰেই টকা দিয়া কাম আৰম্ভ কৰিছে। টকাটো পাব হলে আপুনি এটা ফৰ্ম পাব। এই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব তাৰ সবিশেষ আপোনালোকক জনাইছো। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব। মহিলাসকলক স্বাৱলম্বী কৰাৰ বাবে চৰকাৰে আনিছে এই আঁচনি। প্ৰতিগৰাকী মহিলাই হ'ব লাগিব লাখপতি। জিলাই জিলাই বিতৰণ কৰা হৈছে উদ্যমিতা আঁচনিৰ প্ৰপত্ৰ। এই প্ৰপত্ৰসমূহ অত্যন্ত সাৱধানেৰে পূৰণ কৰক, অন্যথা সামান্য ভুল হ'লেই বাতিল হ'ব প্ৰপত্ৰসমূহ। পূৰণ কৰিব এই প্ৰপত্ৰসমূহ তাৰ সবিশেষ আপোনালোকৰ মাজত আনিছো। চৰকাৰৰ 1 লাখ টকাৰ বাবে আপুনি এতিয়াও আবেদন কৰিছেনে? যদি কৰা নাই তেনেহ'লে এতিয়াই আবেদন কৰক, শীঘ্ৰে কৰক আবেদন। প্ৰতিগৰাকী মহিলা ক্ষুদ্ৰ ব্যৱসায়ীক চৰকাৰে দিব 1 লাখকৈ টকা। জিলাই জিলাই বিতৰণ কৰা হৈছে উদ্যমিতা আঁচনিৰ প্ৰপত্ৰ। এতিয়া প্ৰশ্ন হৈছে কোনসকল মহিলাই, কোনসকল ব্যক্তিয়ে এই টকা পাব, কেনেকৈ ফৰ্মখন ফিল আপ কৰিব? পথৰ দোকানীৰ পৰা সৰু সৰু মহিলা ব্যৱসায়ীয়ে লাভ কৰিব এই টকা। দোকানী, চিপছৰ ব্যৱসায়ী, মৌপালক ডুবাই লাভ কৰিব ধন। আচাৰ ব্যৱসায়ী, শাক পাচলিৰ ব্যৱসায়ী, ছাগলী, গাহৰি পালকেও লাভ কৰিব এই ঋণ। টেণ্ট হাউচৰ ব্যৱসায়ী, ফাষ্টফুডৰ দোকানীও লাভ কৰিব এই ধন। এৰী পালক, মুগা পালকেও লাভ কৰিব এই ধন। মহিলাসকলক স্বাৱলম্বী কৰাৰ কাৰণে এই আঁচনিখন লৈ অনা হৈছে বুলি ডাঙৰ খবৰ লাভ কৰা গৈছে। দেশৰ কোটি কোটি দৰিদ্ৰ জনতাৰ বাবে ওলাই আহিছে আন এক ভাল খবৰ। যদি আপুনি বিদ্যুৎ বিল দিব পৰা নাই, যদি আপোনাৰ বিদ্যুৎ বিল বেছি আহিছে, যদি আপুনি বিনামূলীয়াকৈ বিদ্যুৎ পাব বিচাৰে, তেনেহ'লে এইটো খবৰ আপোনাৰ বাবে। কাৰণ ইতিমধ্যে বৃহৎ পৰিকল্পনা কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে। বিনামূলীয়া ছ'লাৰ পেনেল ব্যৱহাৰ কৰি আপুনি এতিয়া আপোনাৰ বিদ্যুৎ বিল কমাব পাৰে। বিনামূলীয়া ছ'লাৰ পেনেল আপোনাৰ ছালৰ ওপৰত প্ৰকল্প ষ্টাৰ্ট কৰিব বুলি ইতিমধ্যে অসম চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে কেইবাটাও নতুন আঁচনি। সবিশেষ জনাইছোঁ, কেনেকৈ আপুনি লাভ কৰিব ছ'লাৰ পেনেল তাৰ বিষয়েও জনাইছোঁ। ভিডিঅ'টো অলপ স্কিপ নকৰিব। কোটি কোটি দৰিদ্ৰৰ বাবে ভাল খবৰ আনিছে নৰেন্দ্ৰ মোদী চৰকাৰে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই প্ৰধানমন্ত্ৰী মোদীয়ে দিছে এই ভাল খবৰ। 1 কোটি দৰিদ্ৰ লোকৰ ঘৰৰ ওপৰত লগোৱা হ'ব ছ'লাৰ পেনেল। শীঘ্ৰে আৰম্ভ হ'ব প্ৰধানমন্ত্ৰী সূৰ্যোদয় আঁচনি। এই আঁচনিৰ দ্বাৰা দৰিদ্ৰ লোকৰ ঘৰত সংস্থাপন কৰা হ'ব ছ'লাৰ পেনেল। ইয়াৰ ফলত বহু পৰিমাণে হ্ৰাস পাব বিজুলী বিল। ইয়াৰ ফলত বহু পৰিমাণে বিজুলী বিল হ্ৰাস পাব। আপুনি বিজুলী বিল নিদিলেও চলিব। যদি আপুনি বিজুলী কাটি দিয়ে তথাপিও পাৰিব, যদি আপুনি ছ'লাৰ পেনেলেৰে চলি যায়। আঁচনি মুকলি কৰাৰ লগে লগে আপুনিও কৰিব পাৰিব আবেদন। আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে আপুনি আবেদন কৰিব পাৰিব। আৰু তেনেবোৰ খবৰ পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ নতুন নতুন আঁচনিৰ খবৰবিলাক আপুনি এই একমাত্ৰ চেনেলটোৰ পৰাই লাভ কৰিব। কোটি কোটি দৰিদ্ৰৰ বাবে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰৰ এই ডাঙৰ প্ৰকল্প। কোনে আক্ৰমণ কৰিছিল ভূপেন বৰাক? ইতিমধ্যে ৰহস্য ফাদিল হৈছে। ভাৰত ন্যায়যাত্ৰা কৰাৰ সময়তে আক্ৰমণ কৰা হৈছিল, নাকেৰে তেজ বোৱাই দিছিল। ইতিমধ্যে ৰহস্য ফাদিল হৈছে, ব্যক্তিজনক ধৰা হৈছে। কোনে কেতিয়া আক্ৰমণ কৰিছিল, কিয় আক্ৰমণ কৰিছিল, সবিশেষ জনাইছোঁ। ভিডিঅ'টো স্কিপ নকৰিব। ভূপেন বৰাক আক্ৰমণ কৰা যুৱকৰ পৰিচয় ইতিমধ্যে ফাদিল কৰা হৈছে। চতিয়াৰ নিবাসী দিব্যজ্যোতি ওৰফে দুলুৱে আক্ৰমণ কৰিছিল ভূপেন বৰাৰ ওপৰত। হয়, চতিয়াৰ নিবাসী দিব্যজ্যোতি, যাক ওৰফে দুলু বুলি জনা গৈছিল, এই দুলুৱে আক্ৰমণ কৰিছিল ভূপেন বৰাৰ ওপৰত। চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ ঘনিষ্ঠ বুলি জানিব পৰা গৈছে দিব্যজ্যোতি ওৰফে দুলু। দেওবাৰে ভাৰত জোৰো ন্যায় যাত্ৰাত আক্ৰমণ কৰিছিল বিজেপিৰ সমৰ্থকে। জামুগুৰি হাটত আক্ৰমণৰ সন্মুখীন হৈছিল ভাৰত জোৰো ন্যায় যাত্ৰা।
ভূপেন বৰাক আক্ৰমণ কৰা যুৱকৰ পৰিচয় ইতিমধ্যে ফাদিল কৰা হৈছে। বিজেপিৰ বিধায়কৰ ঘনিষ্ঠ বুলি জানিব পৰা গৈছে দুলু আহমেদ, যাৰ নাম দিব্যজ্যোতি বুলি জানিব পৰা গৈছে, যিজন চতিয়াৰ নিবাসী বুলি ইতিমধ্যে জানিব পৰা গৈছে। সেইজন ব্যক্তিয়ে ভূপেন বৰাৰ ওপৰত আক্ৰমণ কৰিছিল। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছদিনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আটাইতকৈ ডাঙৰ ঘোষণা কৰে। হয় বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুঠ আটাইতকৈ ডাঙৰ ঘোষণা কৰে। কি এই ঘোষণাবোৰ কি ঘোষণা কৰিছে সবিশেষ জনাইছোঁ, ভিডিঅ'টো অলপো স্কিপ নকৰিব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই অসমৰ কেবিনেটত আটাইতকৈ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজিৰ দিনটোতে ভাৰতবাসীৰ কাৰণে অত্যন্ত গুৰুত্বৰ দিন আছিল বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। আজি গোটেই বিশ্বই ৰামময় হৈ আছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ অসম কেবিনেটৰ ধন্যবাদ জ্ঞাপন কৰিছে। অসম কেবিনেটৰ সকলো মন্ত্ৰী একেলগে অহা 22 ফেব্ৰুৱাৰীত ৰাম মন্দিৰ দৰ্শনলৈ যাব। গণতন্ত্ৰ দিৱসত কোনে ক'ত পতাকা উত্তোলন কৰিব এয়া আজি সিদ্ধান্ত গ্ৰহণ কৰা হয়। গহপুৰত স্থাপন হ'বলগীয়া শ্বহীদ কনকলতা বৰুৱা বিশ্ববিদ্যালয় কেবিনেটৰ অনুমোদন। বিশ্ববিদ্যালয় স্থাপন বিধায়ক অনুমোদন অসম কেবিনেটৰ। এই বিলৰ দ্বাৰা ৰাজহুৱা পৰীক্ষাত হোৱা বিভিন্ন অসুবিধা দূৰ কৰিব পৰা যাব। প্ৰশ্নকাকত ফাদিলৰ সন্দৰ্ভতো এই বিধেয়কে কাম কৰিব। যিসমূহ যোগ্য অধ্যাপক আছে সেইসকলক পদোন্নতি দিয়া হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেবিনেটৰ এই ডাঙৰ সিদ্ধান্ত। ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুছলমান মহিলাসকলক লৈ কৰিছে এক ডাঙৰ ঘোষণা। সলনি হ'ব দিন ৰাজ্যৰ সংখ্যালঘুৰ। ৰাজ্যৰ ৰাজনীতিত বৃহৎ পৰিৱৰ্তন আনিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘু মুছলমান মহিলাসকলক লৈ কৰিছে এক ডাঙৰ ঘোষণা। ৰাজ্যৰ ৰাজনীতিত হ'ব বৃহৎ পৰিৱৰ্তন। বিজেপিমুখী হ'ব মুছলমান মহিলাসকল। কংগ্ৰেছ এৰি মুছলমান যুৱতী মহিলাই আদৰি লৈছে বিজেপি চৰকাৰক। বিজেপি চৰকাৰৰ আঁচনিয়ে মন সলনি কৰিছে সংখ্যালঘু মাতৃ জীয়ৰী। মুছলমান মহিলাই কেতিয়াও নভবা কাম কৰিছে বিজেপিয়ে। সংখ্যালঘু মহিলাৰ দুৱাই বৃহৎ জয়ৰ দিশে আগবাঢ়িছে বিজেপি। আগন্তুক সময়ত সংখ্যালঘু মহিলাৰ বাবে কেতবোৰ সুবিধা আনিব বিজেপি চৰকাৰে। বিৰোধীক বুঢ়া আঙুলি দেখুৱাই আগন্তুক নিৰ্বাচনত লাখ লাখ সংখ্যালঘুৰ জয় হ'ব। ভোট পাবলৈ সক্ষম হ'ব বিজেপি চৰকাৰে। চৰকাৰী আঁচনি 3 তালাক বাল্য বিবাহ ছোৱালী মহাবিদ্যালয় সুবিধা বিজেপি চৰকাৰে দিছে। বিজেপি চৰকাৰে এইবিলাক লৈ আগবাঢ়িছে। এইবাৰ বাজেটত মুছলমান মহিলাৰ বাবে ঘোষণা কৰা হ'ব বিশেষ আঁচনি। এইবাৰ অখিল গগৈয়ে আক্ৰমণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত। হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বুলি ইতিমধ্যে মন্তব্য কৰে অখিল গগৈয়ে। হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক। ৰাজ্যত এতিয়া সুৰক্ষিত নহয় জনতা। সংবাদমেলৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মাক পদত্যাগৰ দাবী জনাইছে বিৰোধী ঐক্যই। অসমত এতিয়া হিটলাৰী শাসন চলিছে। ৰাজ্যক নিৰাপত্তা দিয়াত ব্যৰ্থ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভূপেন বৰাক আক্ৰমণ কৰাক লৈ সৰব হৈ পৰিছে বিৰোধী ঐক্য মঞ্চই। হিমন্ত বিশ্ব শৰ্মাই এতিয়াই পদত্যাগ কৰক। হিমন্ত বিশ্ব শৰ্মাৰ দিনত হিটলাৰী শাসন চলিছে। হিমন্ত বিশ্ব শৰ্মাৰ দিনত দেশৰ জনতাই কোনো ধৰণৰ নিৰাপত্তা লাভ কৰা নাই। দেশৰ জনতাই বিভিন্ন ধৰণৰ কাণ্ড কৰি ফুৰিছে। এনেকুৱা চৰকাৰ থকাতকৈ নথকাই ভাল। হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰক বুলি ইতিমধ্যে অখিল গগৈৰ ডাঙৰ মন্তব্য। ৰাজ্যত এতিয়া সুৰক্ষিত নহয় জনতা, অসুৰক্ষিত হৈ আছে অসমৰ জনতা।